নমস্কাৰ বন্ধুবান্ধৱীসকল, আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈকে প্ৰথমতে স্বাগতম জনাইছোঁ। 40,000 নিযুক্তিৰ বহুত ভাল খবৰ আহিছে। বিজ্ঞাপনৰ আবেদন অফিচিয়েল নোটিচ মতে 2 মাৰ্চৰ পৰা আৰম্ভ হোৱাৰ কথা, আৰু অফিচিয়েল নোটিচত উল্লেখ আছে 6টা ষ্টেজত এক্সাম হ'ব আৰু আবেদন মাচুল আমি দিব লাগিব। সকলোখিনি তথ্য আপোনালোকক এই ভিডিঅ'টোত জনাম। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু আপোনালোকে আমাৰ জব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ডেছক্ৰিপশ্যনৰ লিংকৰ পৰা। ইয়াতে সকলো ধৰণৰ জব আপডেট আপোনালোকে ৰেগুলাৰ পাই থাকিব। তো ইয়াৰ আগৰ এটা ভিডিঅ'ত মই আপোনালোকক জনাইছিলোঁ যে কম্পিউটাৰ অপাৰেটৰ ছেক্ৰেটেৰিয়েটৰ ফালৰ পৰা অহা পোষ্টকেইটা ইতিমধ্যে কেঞ্চেল কৰিছে, যিখিনি ষ্টেট লেভেল ৰিক্ৰুইটমেণ্ট কমিশ্যনৰ অন্তৰ্ভুক্ত কৰা হ'ব গ্ৰেড থ্ৰীত। ঠিক তেনেকৈ অসম পুলিচৰ যিটো ষ্টেট লেভেল পুলিচ ৰিক্ৰুইটমেণ্ট বৰ্ডৰ ফালৰ পৰা 133টা গ্ৰেড থ্ৰীৰ পোষ্ট আহিছিলে, এইকেইটা পোষ্টো কেঞ্চেল কৰিছে, যিখিনি পুনৰ এই ষ্টেট লেভেল ৰিক্ৰুইটমেণ্ট কমিশ্যন যিখন গ্ৰেড থ্ৰীৰ হ'ব সেইখনৰ পদবিলাকৰ লগত নতুনকৈ বিজ্ঞাপন হৈ আহিব। আৰু এইখন হৈছে নোটিচখন যিখন আহি আমাৰ হাতত পৰিছে। তো এইখনত হিমন্ত বিশ্ব শৰ্মা ছাৰৰ কথা উল্লেখ আছে, 25 ফেব্ৰুৱাৰী 2022, আৰু ইয়াতে গোটেইখিনি কথা লিখা আছে। এফালৰ পৰা মই গোটেইখিনি আপোনালোকক ক'ম। তো এই নোটিচখনত ক্লাছ থ্ৰী ক্লাছ ফ'ৰ পদৰ ৰিক্ৰুইটমেণ্টৰ বিষয়ে যিখিনি তথ্য দিছে সকলোখিনি আপোনালোকক ধুনীয়াকৈ এফালৰ পৰা কৈ যাম। আৰু লগতে জনাওঁ যে এই ক্লাছ থ্ৰী ক্লাছ ফ'ৰ এক্সামৰ বাবে এই PDF কিতাপখন সম্পূৰ্ণ অসমীয়া মাধ্যমত যিখন বনোৱা হৈছে, য'ত 25,000 প্ৰশ্ন উত্তৰ আছে। অসম জি কে, কাৰেণ্ট এফেয়াৰ, ইংলিছ গ্ৰামাৰ, গণিত, ৰিজনিং সকলো টপিক পাব মাথো 349 টকাত। আসাম জি কে PDF.com ভিজিট কৰি এইখন কিনি ল'ব পাৰে অথবা ডিছক্ৰিপশ্যনৰ লিংক চেক কৰিব। তাৰোপৰি ইয়াতকৈ কম দামতো আপোনালোকে PDF কিতাপ পাব, য'ত 10,000-12,000 প্ৰশ্ন উত্তৰ মাথো 100 টকাত লাভ কৰিব। আৰু কমন এক্সামৰ বাবে ইংৰাজী মাধ্যমৰখন যদি কিনিব বিচাৰে এইখনত 350 টকা, এইখনত 35,000 প্ৰশ্ন উত্তৰ আপোনালোকে লাভ কৰিব। তো ইয়াৰ আগতে মই আপোনালোকক জনাইছোঁ যে অলৰেডি বিভিন্নখিনি পদৰ ৰিক্ৰুইটমেণ্ট আগবাঢ়ি গৈ আছে, বিশেষকৈ অসম পুলিচৰ পদখিনিৰ ৰিক্ৰুইটমেণ্টৰ প্ৰক্ৰিয়া আগবাঢ়ি গৈ আছে, লগতে DHSৰ এপ্লাইও হৈ গৈছে। DHSৰ পৰীক্ষাখিনি কমন এক্সামৰ লগত নহয়, সেইখিনি বেলেগকৈ হ'ব। তো সেইটো আমি গমেই পাইছোঁ যিহেতু। আৰু এতিয়া এই যিখন নোটিচ আমাৰ হাতত পৰিছেহি, এই নোটিচখনৰ এটা কথা উল্লেখ আছিলে যে ইয়াতে কনচলিডেটেড এডভাৰ্টাইজমেণ্ট উইল বি গিভেন অন 25 ফেব্ৰুৱাৰী 2022, কিন্তু এই 25 ফেব্ৰুৱাৰীত এই এডভাৰ্টাইজমেণ্টটো নাহিলে আৰু হয়তো কম দিনৰ ভিতৰতে আহিব। ইয়াতে উল্লেখ আছে যে 2 মাৰ্চৰ পৰা এপ্লিকেশ্যন ৰিচিভ হ'ব বুলি, কিন্তু অহাকালি মে বি অহাকালি নহ'ব পাৰে, কাৰণ এতিয়ালৈকে যিহেতু এডভাৰ্টাইজমেণ্টটো অহা নাই, অহাকালি বা পৰহিৰ ভিতৰত এডভাৰ্টাইজমেণ্টটো আহি যাব আৰু তাৰপাছত 2 এদিনৰ ভিতৰত ইয়াৰ কাৰণে এপ্লাই আৰম্ভ হ'ব। যিহেতু এই ষ্টেট লেভেল ৰিক্ৰুইটমেণ্ট কমিশ্যনৰ বাবে এটা নতুন ৱেবছাইট বনাব নিশ্চয়, আৰু সেই ৱেবছাইটত গৈ আমি এপ্লাই কৰিব লাগিব। ইয়াতে প্ৰথমতে চাওক, মিনিটছ অফ দ্য মিটিং টেকেন বাই অনাৰেবল চিফ মিনিষ্টাৰ অন 12 ফেব্ৰুৱাৰী 2022, 12/2/2022 হৈছিলে। বিশেষকৈ ৰিক্ৰুইটমেণ্ট ক্লাছ থ্ৰী ক্লাছ ফ'ৰ পোষ্টক লৈ যি ষ্টেট লেভেল ৰিক্ৰুইটমেণ্ট কমিশ্যন হ'ব তাৰে ওপৰত, আৰু ইয়াতে কি কি ডিচিশ্যন লোৱা হৈছে। 1 নম্বৰতে যিমানবিলাক পোষ্ট আহিব এই সকলোবিলাক ৰিক্ৰুইটমেণ্ট কমিশ্যনৰ আণ্ডাৰত আহিব। নেক্সট কৈছে যে যেতিয়া এই প্ৰচেছটো আৰম্ভ হ'ব, একদম শেষ হোৱালৈকে এই প্ৰচেছটো ৰিক্ৰুইটমেণ্ট কমিশ্যনৰ হাতত থাকিব। ঠিক তেনেকৈ অন্যান্য কিছুমান দিছে যিবোৰ আমি সকলোখিনি আলোচনা নকৰোঁ, কিন্তু 3 নম্বৰটো এটা মন কৰিবলগীয়া কথা, ফৰ অল এডভাৰ্টাইজ পোষ্ট ফৰ হুইচ এক্সামিনেশ্যন হেভ নট বিন কণ্ডাক্টেড চ' ফাৰ দ্য এডভাৰ্টাইজমেণ্ট উইল বি কেঞ্চেলড। এতিয়ালৈকে যিমানবিলাক পদৰ বিজ্ঞাপন আহিছিলে, যিবোৰৰ এক্সাম এতিয়ালৈকে হোৱা নাই, সেই সকলোবিলাক পদৰ এডভাৰ্টাইজমেণ্ট এতিয়া কেঞ্চেল হৈ গৈছে। অৰ্থাৎ আমি আগতে যিখিনি এপ্লাই কৰিছিলোঁ, ইয়াতে বিশেষকৈ DECT বা এগ্ৰিকালচাৰ এই সকলোবিলাক পোষ্টৰ এডভাৰ্টাইজমেণ্ট এতিয়া কেঞ্চেল হৈছে বুলি আমি ধৰি ল'ব পাৰোঁ, যিখিনি এই যিটো ষ্টেট লেভেল ৰিক্ৰুইটমেণ্ট কমিশ্যন ক্লাছ থ্ৰী ক্লাছ ফ'ৰ ইয়াৰ অন্তৰ্ভুক্ত হৈ যাব। কিন্তু ইয়াতে কোৱা হৈছে যে হেলথ আৰু ফেমিলি ৱেলফেয়াৰ তথা এডুকেশ্যন ডিপাৰ্টমেণ্টৰ পোষ্টখিনি এক্সট্ৰাকৈ হ'ব, সেইখিনি এই ৰিক্ৰুইটমেণ্ট কমিশ্যনৰ অন্তৰ্ভুক্ত নাথাকিব। 20 ফেব্ৰুৱাৰীৰ ভিতৰত ইয়াতে এই 7 নম্বৰ যিটো টাৰ্ম আছে, ইয়াতে কৈছে যে সকলোবিলাক ডিপাৰ্টমেণ্টলৈকে নোটিচ পঠিয়াই জনাব কোৱা হৈছে কিমান কিমান খালী পদ আছে, আৰু সেই সকলোবিলাক ৰিক্ৰুইটমেণ্ট কমিশ্যনৰ হাতত পৰিব লাগিব আহি। আৰু কি কি ধৰণৰ এক্সাম হ'ব চাওক, প্ৰথমতে হ'ব 8 পাছৰ কাৰণে এটা এক্সাম, 8 পাছৰ এক্সাম এটা। নেক্সট আছে গ্ৰেড ফ'ৰ, ক্লাছ ফ'ৰৰ 8 পাছৰ, ক্লাছ ফ'ৰৰ মেট্ৰিক লেভেলৰ পোষ্টো আছে। মই আগতেও আপোনালোকক কৈছোঁ যে ক্লাছ ফ'ৰৰ মেট্ৰিক পাছ কৰা বা তেনেকুৱা পোষ্টো থাকিব। তো এইখিনিৰ 2 নম্বৰটো এক্সাম, 2টা এক্সাম। 3 নম্বৰতে ক্লাছ থ্ৰীৰ প্ৰথম ষ্টেজৰ হায়াৰ ছেকেণ্ডাৰী আৰু ডিগ্ৰী পাছ কৰা কেণ্ডিডেটৰ বাবে এপ্লাই যিখিনি পোষ্টৰ হ'ব সেইখিনিৰ এটা। নেক্সট আছে ক্লাছ থ্ৰীৰ ডিগ্ৰী উইথ ছায়েন্স, ছায়েন্স ষ্ট্ৰীমৰ পৰা ডিগ্ৰী কৰাসকলৰ বাবে এটা হ'ব এক্সট্ৰা পৰীক্ষা। ঠিক তেনেকৈ ডিগ্ৰী উইথ কম্পিউটাৰ, গ্ৰেজুৱেশ্যন কৰিছে লগত কম্পিউটাৰ ডিপ্ল'মা বিচাৰিছে, সেই পোষ্টবিলাকৰ এটা এক্সাম। আৰু লাষ্ট ক্লাছ থ্ৰী
ড্রাইভার ড্রাইভার পোস্টৰ বাবেও এটা, এই সকলোখিনি নন টেকনিক্যাল পোস্ট বুলি ক'ব পাৰোঁ আমি, আৰু ছয়টা পৰীক্ষা হ'ব নন টেকনিক্যাল পোস্টবিলাকৰ বাবে। তো নিশ্চয় বুজি পাইছে, এইট পাছ, মেট্ৰিক পাছ, হায়াৰ ছেকেণ্ডাৰী আৰু ডিগ্ৰী য'ত কম্পিউটাৰ নালাগে, আৰু ডিগ্ৰী পাছ কম্পিউটাৰ লাগে সেইটো এক্সট্ৰা হ'ব, ছায়েন্স ষ্ট্ৰীমৰ পৰা ডিগ্ৰী কৰাসকলৰ বাবে এক্সট্ৰা হ'ব, আৰু ড্ৰাইভাৰ পোষ্টৰ বাবে এক্সট্ৰা পৰীক্ষা অনুষ্ঠিত হ'ব। তো ইয়াতে 10 নম্বৰ টাৰ্মত লিখা আছিলে, কনচলিডেটেড এডভাৰ্টাইজমেণ্ট উইল বি গিভেন অন 25 February 2022 বাই দ্য টু কমিশ্যন, কিন্তু 25 তাৰিখে এডভাৰ্টাইজমেণ্টটো নাহিলে, অকণমান লেট হ'ল, কাৰণ ইয়াতে যথেষ্টখিনি পোষ্ট যিহেতু অন্তৰ্ভুক্ত কৰিব লগা হৈছে, অকণমান দেৰি হ'বই। 13 নম্বৰত এটা কথা লিখা আছে, এইটো অকণমান ইম্পৰ্টেণ্ট, ৰিক্ৰুইটমেণ্ট কমিশ্যন উইল টেক 500 rupees, 500 and rupees 250 এজ এপ্লিকেশ্যন ফি ফৰ ক্লাছ থ্ৰী এণ্ড ক্লাছ ফ'ৰ পোষ্ট। ক্লাছ থ্ৰী পোষ্টৰ বাবে যদি এপ্লাই কৰে আপুনি 500 টকা এপ্লিকেশ্যন ফি পে' কৰিব লাগিব, আৰু ক্লাছ ফ'ৰ পোষ্টৰ বাবে এপ্লাই কৰিলে 250 টকা এপ্লিকেশ্যন ফি পে' কৰিব লাগিব। ইয়াতে কৈছে যে ৰিলেক্সেশ্যন থাকিব এছ চি এছ টি পি ডাব্লিউ ডি কেণ্ডিডেটৰ বাবে, এই যিটো এপ্লিকেশ্যন ফি এই ক্ষেত্ৰত অকণমান ৰিলেক্সেশ্যন পাব, হয়তো গোটেই ফিজটো নল'ব পাৰে, অকণমান কম ল'ব পাৰে, বা গোটেইখিনি নল'বও পাৰে, তেনেকুৱা হ'ব পাৰে। আৰু ইয়াতে এটা কথা কৈছে যে দিয়াৰ উইল বি ন' প্ৰিফাৰেঞ্চ অফ চইচ, তো আপুনি এইটো পোষ্টৰ বাবেহে ছিলেক্ট হ'ম তেনেকৈ ভাবিব নোৱাৰে। ইয়াতে আপোনাৰ যি মাৰ্ক থাকিব সেই মাৰ্ক অনুসৰি যিবোৰ হায়াৰ জি পি থাকিব সেই হায়াৰ জি পিবিলাকৰ, অৰ্থাৎ ডাঙৰ ডাঙৰ ডিপাৰ্টমেণ্ট বা ডাঙৰ যিবিলাক পোষ্ট অকণমান হাই লেভেলৰ পোষ্ট বুলি ক'ব পাৰে, বা সেই পোষ্টটোৰ ডিমাণ্ড বেছি আছে, সেই ডিপাৰ্টমেণ্টটোৰ ডিমাণ্ড বেছি আছে, তেনেকুৱা ধৰণৰ পোষ্টত বেছি নম্বৰ পোৱাবিলাক ছিলেক্ট হ'ব, আৰু কম নম্বৰ পোৱাবিলাক ঠিক তেনেকৈ যিবোৰ অকণমান কম লেভেলৰ পোষ্ট তেনেকুৱা পোষ্টত ছিলেক্ট হ'ব। আৰু ইয়াতে মাৰ্কটো নিশ্চয় প্ৰকাশ কৰিব, কাৰণ ইয়াতে ফাইনেল মাৰ্কছৰ কথাও কোৱা হৈছে। আৰু নেক্সট 20 নম্বৰত এটা কথা আছিলে, 2 মাৰ্চত এই এপ্লাই আৰম্ভ হ'ব বুলি, কিন্তু এই এপ্লাইটো 2 মাৰ্চত এতিয়া আৰু নহয়গৈ যিটো দেখিছোঁ, হয়তো অহাকালিৰ ভিতৰত 2 মাৰ্চ 3 মাৰ্চৰ ভিতৰত এডভাৰ্টাইজমেণ্টটো আহিব পাৰে, 5 মাৰ্চ 10 মাৰ্চ তেনেকুৱা দিনত ইয়াৰ আবেদন আৰম্ভ হৈ যাব। আৰু ইয়াতে লগতে কৈছে যে এজ ৰিলেক্সেশ্যন বা কিবা তেনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ থাকিব আপোনালোকৰ বাবে, যিহেতু অলৰেডি বহু পোষ্টৰ বাবে বহু বছৰ আগতেও 3-4 বছৰ আগতে অহা পোষ্টৰ বাবে এপ্লাই কৰিছে বহু কেণ্ডিডেটে, তেওঁলোকৰ হয়তো বয়স গুচি যাব পাৰে, তেনেকুৱা ক্ষেত্ৰত ইয়াতে এজ ৰিলেক্সেশ্যন দিব বুলি উল্লেখ কৰিছে। তো এইখন আছিলে আটাইতকৈ ইম্পৰ্টেণ্ট নটিছ এই এডভাৰ্টাইজমেণ্টটোৰ লগত জড়িত, আৰু ইয়াতে সম্পূৰ্ণ কথাখিনি ক্লিয়াৰ হৈ গৈছে আমাৰ এই এডভাৰ্টাইজমেণ্টটোৰ বিষয়ে। আৰু সকলোখিনি এতিয়া আমি গম পালোঁ, আগৰ সকলো পোষ্ট কেঞ্চেল হৈছে বুলি আমি ধৰিব পাৰোঁ, সকলোবিলাক সেই পোষ্ট ক্লাছ থ্ৰী ক্লাছ ফ'ৰ আণ্ডাৰত আহি যাব। তো এইবিলাক পদৰ বাবে আপোনালোকে এই PDF দুখন কিনি ল'ব, লগতে যদি আপোনালোকে সৰু সৰু PDF বিচাৰে সেইবিলাকো আপোনালোকে কিনি ল'ব পাৰে আমাৰ ৱেবছাইট assamesgkpdf.com-ৰ পৰা। অসমীয়া মাধ্যম, ইংৰাজী মাধ্যম, বিভিন্ন মাধ্যমত আপোনালোকে এই PDF কিতাপবিলাক লাভ কৰিব। তাৰোপৰি মেথছৰ এটা কোৰ্চ আছে যিটো মাথো 129 টকা, 12টা চেপ্টাৰ সম্পূৰ্ণ অসমীয়াত আপোনালোকে শিকি ল'ব পাৰিব, এই কমন এক্সামৰ বাবে যথেষ্ট হেল্পফুল হ'ব। আৰু ইয়াতে যদি আপোনালোকে অসম হিষ্ট্ৰী এক্সট্ৰাকৈ কিনে সেয়াও পাব, বা জিওগ্ৰাফি, হিষ্ট্ৰী, পলিটি সকলো টপিক এক্সট্ৰাকৈ আছে। তাৰোপৰি অসমৰ পূৰ্বৰ প্ৰশ্নকাকত আছে 100 টকাত পাব, য'ত প্ৰায় 60খন প্ৰশ্নকাকত পাব অসমৰ পূৰ্বৰ এক্সামৰ। আৰু আগন্তুক এই এক্সামৰ বাবে বিভিন্ন ধৰণৰ ভিডিঅ' ক্লাছ এতিয়াৰ পৰা আপোনালোকে আমাৰ চেনেলটোত পাব, আমাৰ জব চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। ধন্যবাদ।